ভয়ংকর অঘটন 35 ফুট উচ্চতাৰ পৰা পৰি পৰিল এয়ার ইণ্ডিয়াৰ বিমান 18 জনৰ কৰুণ মৃত্যু দুই পাইলটে প্ৰাণ দি বচালে আন বহু যাত্ৰীৰ জীৱন লক্ষীমপুৰ বিধায়ক উৎপল দত্তৰ সুৰান্ত উদ্ভণ্ডলি সাহায্য নোপোৱাৰ অভিযোগ দিয়া বানাক্ৰান্ত প্ৰহাৰৰ ভাবুকি উৎপল দত্তৰ কাণ্ডক লৈ ব্যাপক প্ৰতিক্ৰিয়া জিলাই জিলাই কৰোণা দ্ৰুত সংক্ৰমণ ৰাজ্যত পুনৰ 6 জন কোভিড ৰোগীৰ মৃত্যু 58,000 লৈ বৃদ্ধি আক্ৰান্ত ডিব্ৰুগড় কাছাৰ নগাঁৱত ভয়ংকৰ সংক্ৰমণ 21ত এআইডিএফৰে কংগ্ৰেছৰ মিত্ৰতাৰ বিকল্প নাই গগৈৰ অকপট স্বীকাৰোক্তি আছুৰ বাবেও মুকলি ৰাখিছে দুৱাৰ মিত্ৰ দলৰ সমষ্টি আজোৰাৰ অংকত বিজেপিও সাহিত্যাচাৰ্য আব্দুল মালিকক বৌদ্ধিক জেহাদী আখ্যা বিতৰ্কিত বিধায়ক শিলাদিত্যৰ বিৰুদ্ধে গৰজি উঠিল দল সংগঠন সৰব ৰাজ্যৰ সাহিত্যিক আৰু বুদ্ধিজীৱীও আৰু 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাঠদান স্নাতক মহলাৰ পৰীক্ষাৰো চলিছে প্ৰস্তুতি কটন বিশ্ববিদ্যালয়তো আৰম্ভ নামভৰ্তি প্ৰক্ৰিয়া নমস্কাৰ প্ৰাগ প্ৰাইমটাইমলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই নবনীতা কলিতা প্ৰথমতে খবৰ দিছোঁ কেৰেলাৰ যি মৰ্মান্তিক ঘটনা সংঘটিত হ'ল কাজিকোটত সেই বিমান দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা এতিয়া 18 জনলৈ বৃদ্ধি পাইছেগৈ ইয়াৰে ভিতৰত 2 জন পাইলটো আছে আজি পুৱাৰ ভাগত দুৰ্ঘটনাগ্ৰস্ত বিমানখনৰ ব্লেক বক্স উদ্ধাৰ কৰা হয় আৰু কি কাৰণত দৰাচলতে বিমানখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল সেই কথা ব্লেক বক্স পৰীক্ষাৰ পাছতে পোহৰলৈ আহিব দুর্ঘটনাগ্রস্ত এয়ার ইন্ডিয়ার বিমানের ব্ল্যাক বক্স উদ্ধার